নমস্কার, ষ্টুডিঅ'ত মই দীপানিতা। এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। লংকাৰ উদালি কাণ্ডৰ সেই চাঞ্চল্য, মাৰ নৌজাওতেই পুনৰ ৰাজ্যত চিকিৎসকক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। আৰু এইবাৰ দৰঙৰ খাৰুপেটীয়াত কংগ্ৰেছ নেতাৰ বিৰুদ্ধে এজন চিকিৎসকক আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক। পুনৰ ৰাজ্যত চিকিৎসক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। চিকিৎসকক আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে পুনৰ ৰাজ্যত। দৰঙৰ খাৰুপেটীয়াত কংগ্ৰেছ নেতাৰ বিৰুদ্ধে চিকিৎসক আক্ৰমণৰ গুৰুতৰ অভিযোগ। দৰঙৰ কংগ্ৰেছৰ যুৱ নেতা ৰাহুল আমিনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আফ্ৰিন হেলথ কেয়াৰ চেণ্টাৰৰ চিকিৎসক আহমেদ আলীক আক্ৰমণৰ গুৰুতৰ অভিযোগ। চিকিৎসা প্ৰদানত পলম হোৱা, দুৰ্ব্যৱহাৰৰ লগতে শাৰীৰিক আক্ৰমণৰো অভিযোগ উত্থাপন হৈছে। চিকিৎসকগৰাকীৰ পত্নীকো শাৰীৰিকভাৱে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তৰ এই ব্ৰেকিং নিউজ আমি জনাই আছোঁ। আহমেদ আলী, চিকিৎসক আহমেদ আলীৰ পত্নীকো আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। আক্ৰমণ কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰে ইউথ কংগ্ৰেছৰ নেতা ৰাহুল আমিন। আৰু যুৱ নেতাজনৰ বিৰুদ্ধে খাৰুপেটীয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী চিকিৎসকে। আৰু কংগ্ৰেছ নেতা ৰাহুল আমিনক শীঘ্ৰে আটক কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে। আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক, যিহেতু দেখিবলৈ পোৱা গৈছে লংকাৰ যি উদালিৰ ফুলতলি চিকিৎসালয়ত চিকিৎসকক প্ৰহাৰ কৰাৰ দৰে ঘটনা সংঘটিত হৈছিল। আৰু সেই চাঞ্চল্য, সেই ঘটনাৰ চাঞ্চল্য মাৰ নৌজাওতেই অনুৰূপ ঘটনা সংঘটিত হৈছে। দৰঙৰ খাৰুপেটীয়া চিকিৎসকক আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে। সমান্তৰালকৈ এইবাৰ চিকিৎসকে নহয়, চিকিৎসকৰ পত্নীকো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত আহমেদ আলী নামৰ চিকিৎসকজনে খাৰুপেটীয়াৰ নিমতলীয়া আফ্ৰিন হেলথ কেয়াৰ চেণ্টাৰত ৰোগীক চিকিৎসা প্ৰদান কৰি আছিল। তেনে সময়তে দৰং জিলা ইউথ কংগ্ৰেছৰ যুৱ নেতা ৰাহুল আমিনে চিকিৎসা কৰাবলৈ গৈছিল আফ্ৰিন হেলথ কেয়াৰ চেণ্টাৰত। চিকিৎসা প্ৰদানৰ পলম হোৱাৰ বাবেই অশ্লীল গালি গালাজ পৰাৰ লগতে শাৰীৰিকভাৱে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে চিকিৎসকজনক। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, এইজনে হৈছে সেই কংগ্ৰেছ নেতা, দৰং জিলাৰ ইউথ কংগ্ৰেছৰ যুৱ নেতা ৰাহুল আমিন। ৰাহুল আমিনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। চিকিৎসক সহিতে চিকিৎসকৰ পত্নীকো শাৰীৰিকভাৱে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু পত্নীক, চিকিৎসকৰ পত্নীক আক্ৰমণ কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে উদণ্ড যুৱকজনে। আমাৰ হাতত মন্তব্য আছে ঘটনা সন্দৰ্ভত, মন্তব্য আগবঢ়াইছোঁ। মই 6টামান বজাৰ আগে আগে পেচেণ্ট চাই আছিলোঁ। চাই থকা সময়ত এজনী ছোৱালী আৰু ল'ৰা এজন আহিল, আহি পেলাই ক'লে যে তেওঁৰ মাকক চাব লাগে সোনকালে। কিন্তু মই সেইখিনি সময়ত বেলেগ পেচেণ্ট চাই আছিলোঁ। তাৰপিছত কৈছোঁ চাম, কি ক'লে ৰ'ব দিয়া, জাষ্ট 5 মিনিটো হোৱা নাই, এই 1-2 মিনিটৰ ভিতৰতে সিহঁত দুইজনে আহিছে, ল'ৰাজন আৰু ছোৱালীজনী, আহি পেলাই মানে মোক শাৰীৰিকভাৱে আক্ৰমণ কৰিবলৈ আগবাঢ়ি আহিছে। সিহঁতে সিহঁতৰ কথা হ'ল আৰু অশ্লীলভাৱে গালি গালাজ পাৰিছে সোনকালে চাই দিবলৈ। মইতো চাই আছোঁ, মইতো মোৰ কাম মই কৰি আছোঁ, মই তাইকে লগতো মই 5জন পেচেণ্ট চাব নোৱাৰোঁ। ছোৱালীজনীক ভালকৈ চিনি পাওঁ, ছোৱালীজনী মই থকা ঘৰটোতে ভাড়া আছিলে, তাই একেলগেই ভাড়া আছিলোঁ আমি। আৰু তাৰ ল'ৰাটোক মই পিছত শুনা পাইছোঁ মানুহৰ পৰা, তাৰ ককায়েক বুলি। কিন্তু মই আপোনাৰ উদালি, কাৰ্বি আংলং আৰু কাছাৰৰ পিছত আজি খাৰুপেটীয়াত আমাৰ কৰ্মৰত ডক্টৰ আলী আহমেদক দৰং জিলা যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক ৰাহুল আমিনে শাৰীৰিকভাৱে আক্ৰমণ আৰু গালি গালাজ কৰা কাণ্ডটোক আমি ARDOৰ তৰফৰ পৰা তীব্ৰভাৱে আমি ধিক্কাৰ দিছোঁ। আৰু এনেকুৱা এটা ক্ৰিটিকেল সময়ত ডক্টৰজনে যেনেকুৱা ধৰণৰ সেৱা আমাক আগবঢ়াই আছে আৰু সেই সেৱাৰ প্ৰতি লক্ষ্য ৰাখি আমি অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰী আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যে এই ডক্টৰক আক্ৰমণ কৰা যিবিলাক পৰম্পৰা, সেই পৰম্পৰাটো আজীৱনৰ কাৰণে আপোনাৰ বন্ধ হ'ব লাগে। আৰু এই ৰাহুল আমিন নামৰ ল'ৰাজন, যে ডক্টৰজন আৰু তেওঁৰ ঘৈণীয়েকক যে আক্ৰমণ কৰিলে, এই তাৰ মানে তদন্ত কৰি তেখেতক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰাৰ আমি দাবী উত্থাপন কৰিছোঁ। মন্তব্য আমাৰ হাতত এখন আলোকচিত্ৰ আছে কংগ্ৰেছ নেতা ৰাহুল আমিনৰ। আলোকচিত্ৰখন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। এয়া হৈছে কংগ্ৰেছৰ যুৱ নেতা ৰাহুল আমিন। ৰাহুল আমিনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আফ্ৰিন হেলথ কেয়াৰ চেণ্টাৰৰ চিকিৎসক আহমেদ আলী আৰু আহমেদ আলীৰ সমান্তৰালকৈ আহমেদ আলীৰ পত্নীকো শাৰীৰিকভাৱে আক্ৰমণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। চিকিৎসা প্ৰদানত কিছু পলম হোৱাৰ বাবে এই অভিযোগ উত্থাপন হৈছে। ৰাহুল আমিনৰ বিৰুদ্ধে আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত কৰিছে। আৰু আমি জনাই আছোঁ উদণ্ড যুৱকজনৰ সেৱা কৰিব এই যুৱ নেতা
দলৰ ওপৰত চলা আক্ৰমণক তীব্র ভাষাৰে গৰিহণা দিয়াৰ লগতে শীঘ্ৰে আটক কৰাৰো দাবী জনাইছে স্থানীয় ৰাইজে। কিন্তু উল্লেখ কৰিব লাগিব যিহেতু ৰাজ্যত প্ৰায়ে এনেধৰণে চিকিৎসকক আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত হৈছে দৰঙতো। দৰঙৰ খাৰুপেটিয়াৰ আফ্ৰিন হেলথ কেয়াৰ চেণ্টাৰটো অনুৰূপ ঘটনা আজি সংঘটিত হোৱা পৰিলক্ষিত হৈছে। আৰু একাংশ লোকে স্থানীয় ৰাইজে দাবী জনাইছে অতি শীঘ্ৰেই কৰায়ত্ত কৰক যুৱ নেতা, কংগ্ৰেছৰ যুৱ নেতা ৰাহুল আমিনক আৰু উচিত শাস্তি প্ৰদান কৰক।